আজি রেসিপিটো হৈছে পনিৰৰ আমি বিলাহী দি জলকীয়া আৰু এয়া মগজু আমি আজি বনাম পনিৰ তৰকাৰী বহুত সহজ কেইটামান বস্তুৰে বনাব পাৰি এয়া মগজুকেইটা দিছোঁ আমি ইয়াতে তাৰপিছত আমি দিম জলকীয়া তিনিটা দিছোঁ বিলাহীখিনি দি দিলোঁ তাৰপিছত এয়া লং আৰু ইলাচি এইখিনি আমি এতিয়া মিক্সাৰত গ্ৰাইণ্ড কৰি লওঁ এয়া আমি বিলাহী মগজু লং ইলাচি আৰু দুটা জলকীয়া পিচি ৰাখিছিলোঁ এয়া পিঁয়াজ এয়া পেপচিকাম জলকীয়া এইটো ডাঙৰকৈ কাটিছোঁ পিঁয়াজ যিহেতু পেপচিকাম জলকীয়া আৰু পিঁয়াজটো আমি ফ্ৰাই কৰি ল'ম আৰু এয়া পনীৰ আৰু আপোনাক লাগিব পনীৰ মছলা আৰু এইকেইটা হালধি মছলা যিবিলাক মছলা আপোনাৰ ঘৰত সহজতে পোৱা যায় বিশেষ আৰু ইমান মছলা নাই আমি ৰিফাইণ্ড অইল দিলোঁ আমি পিঁয়াজটো দি লৈছোঁ ফ্ৰাই কৰি ল'ম আৰু জলকীয়াখিনিও ফ্ৰাই কৰি ল'ম অকণমান নিমখ দি দিছোঁ এইটো হৈছে আমি এতিয়া এইটো উঠাই ল'ম এতিয়া আমি পনীৰখিনিও অলপ ফ্ৰাই কৰি ল'ম এইখিনি আমি উঠাই ৰাখিলোঁ এতিয়া আমি ইয়াতে অকণমান পিঁয়াজ দি দিম পিঁয়াজটো লৰাম পনীৰটো অলপ অলপ লাগি গৈছিলে যিহেতু ফ্ৰীজাৰত আছিল ডিপ ফ্ৰীজাৰৰ পৰা পনীৰ ওলালে অলপ সময় আপুনি ৰুম টেম্পাৰেচাৰত ওলাই ৰাখিব নহ'লে অলপ ভাঙি যায় পনীৰটো পিঁয়াজখিনিৰ ওপৰত আপুনি নিমখ দিব ধনিয়া গুড়া অলপ হালধি নিদিলেও হয় অকেজনত আপোনালোকে দিব পাৰে নিদিব পাৰে মই অকণমান দি দিছোঁ এয়া জলকীয়া গুড়ি অকণমানি আধা চামুচৰ কম এয়া আদা নহৰুৰ পেষ্ট অকণমান দি দিছোঁ পনীৰৰ তৰকাৰীটো বেছি মানে জ্বলা চলা হ'লে ভাল নালাগে মিঠা মিঠাই বেছি ভাল লাগে এতিয়া আমি মগজুখিনি বিলাহীখিনি ফ্ৰাই কৰি লওঁ এইটো ভাজি ল'ব বেছি সময় নহয় নাই বুলিও 3 মিনিটমান ভাজিলে হৈ গ'ল বেছি ভাজিব নালাগে মগজুটো মগজু বাহিৰে আপোনালোকে মগজু নিদিলে কাজু দিব পাৰে যিহেতু এতিয়া লকডাউনৰ সময় চলি আছে কাজু মই পোৱা নাই মগজু আনি ৰখাই আছিল পনীৰো ৰখাই আছিল আনি ৰখা সেয়েহে আজি বনালোঁ আপোনালোকে খাই টেষ্ট কৰি শ্বেয়াৰ কৰিব লাইক কৰিব ভাল লাগিলে এতিয়া আমি ইয়াতে দিম অকণমান পানী পানীটো দি অকণমান লৰাই লওঁ পনীৰত বেছি সময় নালাগে ইয়াৰ পিছত আমি ইয়াতে দিম এয়া পনীৰ মছলাটো যে দেখিছিলে এয়া পনীৰ মছলা অকণমান দি দিছোঁ ইয়াতে এবাৰ পনীৰখিনিও দি দিলোঁ আমি ফ্ৰাই কৰি ৰাখিছিলোঁ যে ৰেডি হৈয়ে গৈছে অকণমান আছে আৰু অকণমান পানী দি দিম আমি যিহেতু পনীৰৰ ভিতৰত মছলাটো সোমাই যায় টেষ্টটো আহিব তেতিয়া
এতিয়া আমি অকণমান সময় ঢাকনিৰে ঢাকি দিম যেতিয়া গুটেখিনি বস্তু অবজৰ্ভ হৈ গুটেখিনি একেলগে মিলি যায় ঢাকনিখন গুছাইছো হৈ গৈছে আমি যে এখিনি ৰাখিছিলোঁ পিয়াজ আৰু জলকীয়া ফ্ৰাইখিনি এতিয়া ইয়াৰে ওপৰত এখিনি আমি দি দিম আৰু এটো 2 মিনিটৰ কাৰণে আমি ঢাকি ৰাখিম এটো ৰেডি হৈ গ'ল চাব পাৰে এয়া ৰুটিৰ লগত ট্ৰাই কৰিব কেনেকুৱা লাগিছে বুঢ়িয়া ইয়ামিনে মই টেষ্ট কৰি চাম ধুনীয়া হৈছে মোক খুৱাই নিদিয়া দিম নাই নাই তোমালোকে খোৱা লাইক Too many thoughts in my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online.